el curiambo y coche, y además a un programa. Morena, esta fuerza que lo puede. Morena, yo te voy a ingresar. Adiós, mis. Otro chocene, দুই নম্বর পাঠ মানুহৰ মাজলৈ কাপোৰ কেনেকৈ আহিল এই পাঠৰ নাম কি চতুৰ্থ কথা অন্তিম খণ্ডটি তোমালোকে নিজৰ কিতাপত উলিয়াই লোৱা আৰু ইয়াত যিখিনি পঢ়িব মনোযোগেৰে শুনিবা দেই এটা চোৱা গ জ্ঞান সম্প্ৰসাৰণ এতিয়া তোমালোকক কিছু জানিবৰ কাৰণে নতুন নতুন কথা জানিবৰ কাৰণে ইয়াতে কিছু কথা দিয়া আছে ওৱাংচাই কামলাং নদীত দলঙাৰে মাছ ধৰিছিল তোমালোকে দলঙা দেখিছানে দলঙাৰ বাহিৰেও আন কি কি সঁজুলিৰে মাছ ধৰিব পাৰি দলঙা চিনি পোৱা আছেনে তোমালোকৰ ঘৰত দলঙা আছে দলঙা দেখিছানে এইটো সুধিছে দলঙাৰে মাছ ধৰিছানে দলঙাৰ বাহিৰেও আৰু কি কি সঁজুলিৰে মাছ ধৰিব পাৰি এনেকুৱা যে শিপ থাকে যে দীঘল সেইটো কি বুলি কয় বড়ো শিপ নহয় বৰশী আমৃণৰ তাঁতশাল মেৰি একফাটাৰ কাপোৰ বৈছিল তাঁতশালৰ বাহিৰেও আন কি কি শালত কাপোৰ বব পাৰি তোমালোকৰ ঘৰত বা অঞ্চলত বা দূৰদৰ্শনৰ অনুষ্ঠানত কেনেকুৱা সঁজুলিৰে তাঁত বোৱা দেখিছা আমৃমায়ে কি কৈছিল তাঁতশালত কাপোৰ বৈছিল আৰু তাঁতশাল তোমালোক নিশ্চয় আটাইয়ে বা প্ৰায়বিলাকে দেখিছা মানে বাৰু তাঁতশালৰ উপৰিও আৰু কেনেকৈ কাপোৰ বব তোমালোকৰ ঘৰৰ ওচৰে পাজৰে বা তোমালোকৰ নিজৰ ঘৰত বাকী যি মোবাইল আদি কোনোবাই কেনেকুৱা উন্নতমানৰ শাল দেখিছা নেকি এই কথাটো সুধিছোঁ আমাৰ ঘৰত যোৱা তাঁতশাল এখন তাঁতশালত কি হয় মাকোটো হাতেৰে এনেকৈ মাৰিলে সেইখন কাপোৰ বব পাৰি আৰু এখন হ'ল ভাত শাল বুলি কয় হাতেৰে কি কৰে মাকোটো মাৰি পঠিয়াই ঠিক আছে হাতশাল আৰু তাঁতশাল তাৰ উপৰিও মেচিনেৰে বব পৰা শালো আছে ধন্যবাদ তোমালোকে যদি দেখাও নাই তেনেহ'লে অকণমান বিচাৰি লৈ চাবা তাৰপিছত কৈছে তুমি জনা সাধু এটা কোৱা যিহেতু আমি পাঠটো যদিও পাইছোঁ মানুহৰ মাজলৈ কাপোৰ কেনেকৈ আহিল এইটো এটা সাধু গতিকে তুমি জনা আন এটা সাধু ক'ব লাগে ক'বলৈ চেষ্টা কৰিবা তাৰপিছত অৰুণাচল অসমৰ এখন চুবুৰীয়া ৰাজ্য অসমৰ চৌপাশে থকা আন আন চুবুৰীয়া ৰাজ্যবোৰ কি কি মেপত ঠাই নাম লিখা গতিকে অৰুণাচল হ'ল আমাৰ অসমৰ একেবাৰে চুবুৰীয়া ৰাজ্য অসমৰ লগতে লাগি থকা ৰাজ্যখনৰ নাম কি ৰাজ্যকেইখনো অসমৰ চৌপাশে থকা আন চুবুৰীয়া ৰাজ্যবোৰ কি কি আছে এতিয়া লিখি দিব তোমালোকে চাবা দেই বহীত লিখি ল'বা চবে ত্ৰিপুৰা লিখি আছানে লিখি আছা চবে তাৰপিছত নাগালেণ্ড আমাৰ অৰুণাচল অসম মেঘালয় মিজোৰাম ত্ৰিপুৰা মণিপুৰ নাগালেণ্ড এই সাতখন ৰাজ্যৰ লগতে আৰু এখন আছে উত্তৰ পূৰ্বাঞ্চল বুলি কয় ছিকিম ঠিক আছে এই ৰাজ্যকেইখন তোমালোকে মেপত চাই উলিয়াবা তাৰপিছত চোৱা কামলাং নদী অৰুণাচলৰ মাজেৰে বৈ আহিছে অৰুণাচলৰ মাজেৰে অসমলৈ বৈ অহা নদীবিলাকৰ নাম লিখা গতিকে কামলাং নদীখন অৰুণাচলৰ মাজেৰে বৈ আহিছে এতিয়া অৰুণাচল প্ৰদেশৰ পৰা অসমলৈ বৈ অহা তেনেকুৱা নদীবিলাকৰ নাম তোমালোকে মেপত চাই সংগ্ৰহ কৰিব লাগে
একশে আবশ্যক বোধে প্রতিক্রিয়াৱলী ব্যৱহাৰ কৰিবা। এই কামটো মই তোমালোকলৈ আহিছোঁ, তোমালোকে প্রতিক্রিয়াৱলী চাবলৈ শিকিবা, লগতে এই নদীবিলাকৰ নাম তোমালোকে নিজে জানিব পাৰিবা।